রঙিয়ার এখন বিশেষ দলং দেখাব বিচাৰিছো ধন দিলেহে পার হব পাৰি জৰাজীৰ্ণ দলংখনৰে নুনানৰ ওপৰত খোপনি কুচিত আছে এই বাহৰ দলংখন বাইকৰ বাবত 20 টকা সাইকেলৰ বাবত আদাইলৈ 10 টকা খোজকাৰি পার হলেও ৰাইজে ভৰিব লাগে 5 টকা পকী দলং নথকাত এদৰে দীৰ্ঘদিনীয়া দুৰ্ভোগ ভুগিবলগীয়া হৈছে অঞ্চলটোৰ ৰাইজে তাৰ পাছৰ পৰাই ইয়াতে অহাজা কৰাতে মানুহৰ অসুবিধা মোটামুটি 40-35 বছৰমান এনে গেল নাৰে গেল তাৰপিছত ইয়াতে হাকুখান দিলাক ইয়াৰে ৰাইজে মিলি 4-5খান গাঁৱৰ ৰাইজে মিলি হাকুখান দিলাক মানে মানুহৰ এনেকুৱা দুৰৱস্থা বাৰিষা কাল আহিলেতো দলংখন উটুৱাই লৈ যায় তেতিয়া নাৰে পাৰ কৰিব লাগে স্কুলৰ ল'ৰা ছোৱালী আছে হাই স্কুল এম ই স্কুল এল পি স্কুল ইয়াৰে ল'ৰা ছোৱালীখিনিৰ ইমান অসুবিধা আৰু ইয়াৰে ইয়াৰে মানুহখিনি ধৰকচোন নলবাৰী ভগৰাৰ পাৰ এই অঞ্চলৰ নেগলি তেওঁলোকৰ পেট নচলে হাজিৰা কৰা মজুৰি কৰা মানুহবিলাকৰ অসুবিধা হয় দিনে হাজিৰা কৰা মানুহ কিমান মানুহ কোন মানে 8-10 কিলোমিটাৰ দূৰেৰে তেওঁলোকে পাৰ হৈ যাব লাগে রঙিয়ার এখন বিশেষ দলং দেখাব বিচাৰিছো ধন দিলেহে পার হব পাৰি জৰাজীৰ্ণ দলংখনৰে নুনানৰ ওপৰত খোপনি কুচিত আছে এই বাহৰ দলংখন বাইকৰ বাবত 20 টকা সাইকেলৰ বাবত আদাইলৈ 10 টকা খোজকাৰি পাৰ হলেও ৰাইজে ভৰিব লাগে 5 টকা পকী দলং নথকাত এদৰে দীৰ্ঘদিনীয়া দুৰ্ভোগ ভুগিবলগীয়া হৈছে অঞ্চলটোৰ ৰাইজে তাৰ পাছৰ পৰাই ইয়াতে অহাজা কৰাতে মানুহৰ অসুবিধা মোটামুটি 40-35 বছৰমান এনে গেল নাৰে গেল তাৰপিছত ইয়াতে হাকুখান দিলাক ইয়াৰে ৰাইজে মিলি 4-5খান গাঁৱৰ ৰাইজে মিলি হাকুখান দিলাক মানে মানুহৰ এনেকুৱা দুৰৱস্থা বাৰিষা কাল আহিলেতো দলংখন উটুৱাই লৈ যায় তেতিয়া নাৰে পাৰ কৰিব লাগে স্কুলৰ ল'ৰা ছোৱালী আছে হাই স্কুল এম ই স্কুল এল পি স্কুল ইয়াৰে ল'ৰা ছোৱালীখিনিৰ ইমান অসুবিধা আৰু ইয়াৰে ইয়াৰে মানুহখিনি ধৰকচোন নলবাৰী ভগৰাৰ পাৰ এই অঞ্চলৰ নেগলি তেওঁলোকৰ পেট নচলে হাজিৰা কৰা মজুৰি কৰা মানুহবিলাকৰ অসুবিধা হয় দিনে হাজিৰা কৰা মানুহ কিমান মানুহ কোন মানে 8-10 কিলোমিটাৰ দূৰেৰে তেওঁলোকে পাৰ হৈ যাব লাগে রঙিয়ার এখন বিশেষ দলং দেখাব বিচাৰিছো ধন দিলেহে পার হব পাৰি জৰাজীৰ্ণ দলংখনৰে নুনানৰ ওপৰত খোপনি কুচিত আছে এই বাহৰ দলংখন বাইকৰ বাবত 20 টকা সাইকেলৰ বাবত আদাইলৈ 10 টকা খোজকাৰি পাৰ হলেও ৰাইজে ভৰিব লাগে 5 টকা পকী দলং নথকাত এদৰে দীৰ্ঘদিনীয়া দুৰ্ভোগ ভুগিবলগীয়া হৈছে অঞ্চলটোৰ ৰাইজে তাৰ পাছৰ পৰাই ইয়াতে অহাজা কৰাতে মানুহৰ অসুবিধা মোটামুটি 40-35 বছৰমান এনে গেল নাৰে গেল তাৰপিছত ইয়াতে হাকুখান দিলাক ইয়াৰে ৰাইজে মিলি 4-5খান গাঁৱৰ ৰাইজে মিলি হাকুখান দিলাক মানে মানুহৰ এনেকুৱা দুৰৱস্থা বাৰিষা কাল আহিলেতো দলংখন উটুৱাই লৈ যায় তেতিয়া নাৰে পাৰ কৰিব লাগে স্কুলৰ ল'ৰা ছোৱালী আছে হাই স্কুল এম ই স্কুল এল পি স্কুল ইয়াৰে ল'ৰা ছোৱালীখিনিৰ ইমান অসুবিধা আৰু ইয়াৰে ইয়াৰে মানুহখিনি ধৰকচোন নলবাৰী ভগৰাৰ পাৰ এই অঞ্চলৰ নেগলি তেওঁলোকৰ পেট নচলে হাজিৰা কৰা মজুৰি কৰা মানুহবিলাকৰ অসুবিধা হয় দিনে হাজিৰা কৰা মানুহ কিমান মানুহ কোন মানে 8-10 কিলোমিটাৰ দূৰেৰে তেওঁলোকে পাৰ হৈ যাব লাগে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত